মোৰ ঘৰ ক'ত ৰতনপুৰত, মোৰ ঘৰ ক'ত মিলনপুৰত, তয়ে ময়ে নমস্কাৰ বন্ধুসকল, আপোনালোকক স্বাগতম জনাইছোঁ মোৰ চেনেলৰ অন্য এক ভিডিঅ'লৈ। বন্ধুসকল, আমি আজি চাওঁ আহক ৰবিদাৰ শ্ৰী ৰঘুপতি চিনেমাখনৰ ইণ্ডিয়া বক্স অফিচৰ টোটেল কালেকশ্যনৰ বিষয়ে। বন্ধুসকল, চিনেমাখনে ৰিলিজৰ দিনৰে পৰাই এটাৰ পিছত এটাকৈ ৰেকৰ্ড ব্ৰেক কৰি এক অভিলেখ সৃষ্টি কৰিছে। প্ৰতিবাৰে নিজৰ ৰেকৰ্ড নিজেই গঢ়িছে আৰু নিজেই ভাঙিছে। ৰিলিজৰ 5 নম্বৰ দিনাখন চিনেমাখনে 44,50,000 টকা উপাৰ্জন কৰি যতীন বৰাৰ ৰত্নাকৰ চিনেমাখনৰ ৰেকৰ্ড ভাঙিছিল আৰু 6 নম্বৰ দিনাখন 65 লাখ টকা কালেকশ্যন কৰি নিজৰ ৰেকৰ্ড নিজেই ভাঙি দিলে। বন্ধুসকল, আৰু ধামাকা, ৰিলিজৰ 10 নম্বৰ দিনাখন চিনেমাখনে 80 লাখ টকা কালেকশ্যন কৰি অসমীয়া চলচ্চিত্ৰ জগতত এক নতুন ৰেকৰ্ড গঢ়ি তুলিছে। বাপৰে, এদিনত 80 লাখ টকা কালেকশ্যন এখন অসমীয়া চিনেমাই। বন্ধুসকল, প্ৰথমতে চিনেমাখন অসমৰ লগতে বেংগলোৰ, নাইডা, আহমেদাবাদ, বৰোদা, কলকাতা, কোচিকে ধৰি মুঠ 7খন ৰাজ্যত মুক্তি দিছিল যদিও শেহতীয়াকৈ মানে যোৱা দেওবাৰৰ দিনাখনৰ পৰা কেৰেলাৰ ছবিগৃহতো এই ছবিখন মুক্তি দিছে আৰু দৰ্শকৰ কি সঁহাৰি, প্ৰতিটো দৰ্শনীয়ে হাউচফুল। কি কাৰবাৰ হা বন্ধুসকল, কেৰেলাত অসমীয়া ছবি তাকো হাউচফুল। ভাবিছিল নে কেতিয়াবা? চাকৈ অসমীয়া ছবি জগতৰ বাবে এয়া এক গৌৰৱৰ দিন। চিনেমাখনে মুক্তিৰ 21 দিনৰ দিনা সৰ্বমুঠ 10 কোটিতকৈ অধিক টকা উপাৰ্জন কৰিবলৈ সক্ষম হৈছে আৰু 22 নম্বৰ দিনাখন চিনেমাখনে উপাৰ্জন কৰিছে প্ৰায় 28 লাখ টকা। 23 নম্বৰ দিনাখন অৰ্থাৎ আজিৰ দিনটোত চিনেমাখনে কালেকশ্যন কৰিছে প্ৰায় 26 লাখ টকা আৰু এই 23 দিনত চিনেমাখনে ইণ্ডিয়া বক্স অফিচত কালেকশ্যন কৰিলে প্ৰায় 10,54 লাখ টকা। 10,54 লাখ টকা কালেকশ্যনেৰে চিনেমাখনে সৰ্বাধিক কালেকশ্যন কৰা অসমীয়া চিনেমা হিচাপে এক ৰেকৰ্ড কৰিবলৈ সক্ষম হ'ল। চিন্তা কৰক বন্ধুসকল, চিন্তা কৰক, অসমীয়া ইচ্ছা কৰিলে কি কৰিব নোৱাৰে। 2 কোটি টকা ব্যয় সাপেক্ষে প্ৰায় 10 কোটি টকাতকৈও অধিক ব্যৱসায় কৰিলে। ৱাও বন্ধুসকল, ইয়াৰ আগতে যতীন বৰাদাৰ ৰত্নাকৰ চিনেমাখনে প্ৰায় 9 কোটি প্লাছ কালেকশ্যন কৰি সৰ্বাধিক কালেকশ্যনৰ ৰেকৰ্ড কৰি থৈছিলে, কিন্তু ৰবিদাৰ ৰঘুপতিয়ে সেই ৰেকৰ্ড চাফা কৰি দিলে। 10 কোটি প্লাছ ৰবিদা হিট, ছুপাৰ হিট, ব্লকবাষ্টাৰ। ভিডিঅ'টো শেষলৈ চাই থকাৰ বাবে ধন্যবাদ। চেনেলটো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। মোৰ ঘৰ ক'ত ৰতনপুৰত, মোৰ ঘৰ ক'ত মিলনপুৰত, তয়ে ময়ে মিলি যাওঁ, মিলি কঁকাল ভাঙি যাওঁ, উজনি নামনি ৰজন জনাওঁ, চব কাম বন সামৰি মাহী পেহী খুৰী বল জলদি